ওদলগুৰি জিলাৰ মাজবাট আৰক্ষীৰ বৃহৎ অভিযান অভিযান চলাই ভাংসহ হস্ত নিৰ্মিত বন্ধুক জব্দ কৰিবলৈ সক্ষম হয় বিশেষ সূত্ৰৰ খবৰৰ ভিত্তিত মাজবাট আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া সঞ্জয় কুমাৰ ডুবে আৰু লালপানী আৰক্ষী চকীৰ আই চি ভাস্কৰ বৰাৰ নেতৃত্বত যোৱা এটা আৰক্ষীৰ দলে অসম অৰুণাচল সীমান্ত এলেকাৰ নিজরা সেন্টারের নিকটবর্তী হাবিত পৃথকে পৃথকে অভিযান চলায় অভিযান প্রথমে ঘন জঙ্গলের মাজত লুকিয়ে থা অৱস্থাত এটা হস্তনিৰ্মিত বন্দুক জব্দ করার টিরাশি কেজি ভাং জব্দ কৰিবলৈ সক্ষম হয় মাজবাধ আরক্ষে উদ্ধার করা হস্তনির্মিত বন্দুক সহ ভাঙখিনাজবাট থানালৈ প্রেরণ করা হয় এই সংক্রান্ত মাজবাধ আরক্ষী এক গোচৰ রুজু করে তদন্ত অব্যাহত রাখি মাজবাটের যতীন নাথর রিপোর্ট আলি ভারত টুয়েটি ৰব আপুনি যে এটা অপৰাধ কৰিবলৈ গৈ আছে আপুনি জানেনে এই নাবালিকা এতিয়াই বিয়াত বহুৱাটো যে এটা অপৰাধ আপুনি অপৰাধ কেনেকৈ যিয়েই নোকোৱা ভূঞা ওঠৰ বছৰৰ তলৰ যিকোনো কন্যা সন্তানৰ বিয়া দিলেই আইনগত ভাৱে এক দণ্ডনীয় অপৰাধ বিয়া দিয়াজন যিমান দায়ী বিয়া পতাজনো সমানে দায়ী এতিয়া তাই পঢ়া শুনা কৰাৰ বয়স খেলা ধূলা কৰাৰ বয়স তাইক খেলিবলৈ দিয়ক তাইৰ ভৱিষ্যত জীৱনটো অন্ধকাৰ কৰাৰ অধিকাৰ তোমাৰ জানো আছে মোৰ ভুল হৈ গল মাজনী মোক ক্ষমা কৰিবা শিক্ষা লৰা ছোৱালী উভয়ৰে প্ৰাপ্য আৰু অধিকাৰ আপোনাৰ কন্যা সন্তানক তাইৰ এই প্ৰাপ্যৰ পৰা বঞ্চিত নকৰাব বাল্যবিবাহ ভাৰতীয় আইনৰ দ্বাৰা বিহিত এক দণ্ডনীয় অপৰাধ এনে অপৰাধ কৰি আপোনাৰ কন্যা সন্তানৰ ভৱিষ্যত অন্ধকাৰৰ মাজলৈ ঠেলি নিদিব